মনীষা ডেকা অধিকারী গাঁৱৰ ছোৱালী বিয়া হৈছিল লাউজান শিৱাজাৰ থানাৰ অন্তৰ্গত লাউজান গোপালপুৰত আৰু বিয়াৰ পিছৰে পৰা দীৰ্ঘদিন ধৰি যৌতুকৰ কাৰণে তাইক অত্যাচাৰ কৰি আহিছে শহুৰ শাহুৱে আৰু স্বামীয়ে এতিয়া কথাটো হৈছে এই অত্যাচাৰক ৰব নোৱাৰি সিদিনা মানে 27 তাৰিখে মানে তাইক খুব মারপিট করেছে আমি মানে শহুর শাহুয়েক আর গিরিয়েকে মারপিট করেছে আর সিদিনারপরাই মনীষা ডেকা নিরুদ্দেশ হয়ে আছে আর তারপর 30 তারিখে ডেড বডিটা উদ্ধার হয়েছে এই ডেড বডিটার তাই আঘাতর সিন আছে তারপরে তাই মানে বাচ্চাটো মানে অর্ধেক ওলাই আছে আর জীবা কামুড়ি আছে মানে আঘাতর সিন তো এটা একেবারে মার্ডার
গতিকে আমি ডিমাণ্ড কৰিছোঁ যে এই যিসকল কালপ্ৰিত অৰ্থাৎ শহুৰ শাহুৱেক আৰু স্বামী এই যে মাৰিলে এই যে বিষয়টো আমি এজাহাৰ দিছোঁ চিপাঝাৰ থানাত আৰু চিপাঝাৰ থানাত এজাহাৰ দিয়াৰ পিছত দীপাংকৰ ডেকাক এৰেষ্ট কৰিছে কিন্তু ইতিমধ্যে আমি গম পাইছোঁ এইটো এটা আত্মহত্যাৰ ৰূপ দিয়াৰ কাৰণে মনীষা ডেকাই আত্মহত্যা কৰা বুলি এটা প্ৰচাৰ চলিছে গতিকে আমি কোনো কাৰণতে যাতে আত্মহত্যাৰ ৰূপ দিব নোৱাৰে আৰু এই কালপ্ৰিতসকলক শহুৰে শাহুৱেকক এৰেষ্ট কৰা নাই এতিয়া শুনিলোঁ পুলিচে ক'লে আপোনালোকে জানে আমাক আটকাই দিছে মিছিলটো যাব দিয়া নাই আমি আজি ডিষ্ট্ৰিক্ট মেম'ৰেণ্ডাম দিয়াৰ কথা আছিল গতিকে মেম'ৰেণ্ডামখনো তাৰমানে যাব নিদিয়ে 144ৰ অজুহাতত তেতিয়াহ'লে এওঁলোকে কৈছে যে মাকক এৰেষ্ট কৰা হৈছে আমাৰ কথা হ'ল দেউতাককো এৰেষ্ট কৰিব লাগিব আৰু আমি বিচাৰিছোঁ যাতে এনেকৈ এইটো এটা বিয়া দি আৰু কোনো কাৰণতে এই ধৰণৰ ঘটনা যাতে নঘটে আপোনালোকে দেখিছে সিদিনা এই যে উৎপল বৰাক গ্ৰেপ্তাৰ কৰিছে 5,00,000 টকা দি আত্মহত্যাৰ ৰূপ দিছিল নিজেৰে এই যে ছোৱালীজনী যে ৰেপ কৰি হত্যা কৰিছিল মালিকে আৰু কেছটো উল্টি গৈছে গতিকে আমি প্ৰশাসন স্বচ্ছ হোৱাটো অত্যন্ত বিচাৰোঁ কিন্তু আজিতো বাস্তৱত সেইটো দেখা নাযায় তেনে আমি বিচাৰিছোঁ প্ৰশাসনে এইটো দায়িত্ব ল'ব লাগিব আৰু এই যে কালপ্ৰিতসকলক ফাৰ্ষ্ট এইড আদালতৰ যোগেদি বিচাৰ কৰি শাস্তি দিব লাগিব দৃষ্টান্তমূলক আমি এইটো বিচাৰিছোঁ আমি অল ইণ্ডিয়া মহিলা সাংস্কৃতিক সংগঠনৰ উদ্যোগত মই অল ইণ্ডিয়া মহিলা সাংস্কৃতিক সংগঠনৰ অল আছাম এছিষ্টেণ্ট ছেক্ৰেটাৰী আৰু দৰং ডিষ্ট্ৰিক্ট কমিটিয়ে এই কামটো কৰিছোঁ এই আন্দোলন আৰু এটা কথা হৈছে যদি তেওঁলোকে এই আমি যি ডিমাণ্ডত দিছোঁ এইকেইটা যদি নামানে তেতিয়াহ'লে জংগী গণতান্ত্ৰিক আন্দোলন চলিব যাব নিদিয়াৰ হৈছে 144 ধাৰা তেওঁলোকে কৈছে 144 ধাৰা গতিকে যাব নোৱাৰিব তাৰমানে জনসাধাৰণৰ কাৰণে 144 ধাৰা অথচ আজি যদি ইয়াতে হাজাৰ হাজাৰ মানুহলৈ যদি জনসাধাৰণৰ যাত্ৰাত যদি ব্যাঘাত কৰে চৰকাৰীৰ এটা প্ৰগ্ৰেমত তেতিয়াতো 144 ধাৰা নাথাকে কিন্তু জনসাধাৰণৰ কাৰণে 144 ধাৰাৰ আইনৰ অজুহাত দি আজি চাওক আপোনালোকে অন্যায় এটাৰ কাৰণে প্ৰতিবাদ কৰিব নোৱাৰি তেতিয়াহ'লে এই এটা অৱস্থাত আমি ডিমাণ্ড কৰিছোঁ যে তেওঁলোকে দায়িত্ব ল'ব লাগিব আৰু জংগী গণতান্ত্ৰিক আন্দোলন নহ'লে গঢ়ি তুলিব ক'ব খোজে নেকি চৰকাৰৰ হাতত পুলিচ প্ৰশাসন সোমাই গৈছে পুলিচ প্ৰশাসন চৰকাৰৰ দ্বাৰাইতো নিয়ন্ত্ৰিত প্ৰশাসন কাৰ দ্বাৰা নিয়ন্ত্ৰিত চৰকাৰৰ দ্বাৰাইতো নিয়ন্ত্ৰিত আজি আপোনালোকে জানে গোটেই ক্ষমতা পুলিচৰ হাতত দি দিয়া হৈছে গোটেই ক্ষমতা দেখোন তেওঁলোকৰ হাততেই গতিকে আজি আমিতো যুদ্ধ কৰিব নাযাওঁ আপোনালোকে জানে শান্ত প্ৰক্ৰিয়াৰ মহিলাসকল এখন মেম'ৰেণ্ডামহে আমি দিব যাম আমি কৈছোঁ ৰোড ব্লক নকৰোঁ আমি চাইডে চাইডে গৈ আমি মেম'ৰেণ্ডাম নিম কিয় দিব নিদিয়ে কাৰণটো হৈছে যে জনসাধাৰণৰ ন্যায্য দাবীবিলাক আন্দোলন আজি খতম কৰা হৈ আছে গণতান্ত্ৰিক আন্দোলনবিলাক এইটো ফেচিবাদ ফেচিষ্ট গতিকে আমি এইটো নিবিচাৰোঁ এই ফেচিবাদৰ বিৰুদ্ধে জনসাধাৰণ কিন্তু এদিন জাগিবই আৰু এইটো কৰিবই লাগিব তেওঁলোকে আমি গণতান্ত্ৰিক আন্দোলন কৰাৰ পিনে কৈছোঁ আৰু প্ৰয়োজন হ'লে আপোনালোকে চাওক টংলাত হস্পিটেল আন্দোলন চলি আছে আমি কৈছোঁ যে আইন অমান্য যি আইনৰ দ্বাৰা তেওঁলোকে আমাক দেখুৱাই অজুহাত আপোনালোকে এইটো কৰিব নোৱাৰিব সেইটো কৰিব নোৱাৰিব সেই আইনকে ভাঙি আমি কিন্তু আইন অমান্য কৰিম হস্পিটেল আমাক দিব লাগিব ব্যক্তিগত খণ্ডত হস্পিটেল নিয়া নহ'ব এই আন্দোলন চলি আছে আপোনালোকে জানে গতিকে এইটো এই আমাৰ দাবী আছে কেইটামান এই দাবীকেইটা তেওঁলোকে মানিব লাগিব আমি ছোৱালীজনীৰ মানে নিৰাপত্তা সুনিশ্চিত কৰাৰ কাৰণে ডিমাণ্ডটো আছে